মৰ্ণিং লখিমপুৰ আৰু ৰাতিপুৱা ট্ৰেইনৰ পৰা নামিলোঁ আৰু লখিমপুৰ পালোঁ। লখিমপুৰ টাউনে টাউনে ঘূৰি আছোঁ। এতিয়া লখিমপুৰৰ পৰা টাউনৰ পৰা আমি যাম ঢকুৱাখানা আৰু মোৰ লগত যাব লক্ষ্য, লখিমপুৰৰে ল'ৰা। আৰু যিহেতু আমি যাম বাইকত যাম, গতিকে হেলমেট মেইন আৰু হেলমেটটো পিন্ধি লওঁ আৰু যাই থাকোঁ, আপোনালোকে চাই থাকক। আৰু আমাৰ লক্ষ্য দৰে বৰ্তমান বগৰী খাই আছে, বগৰী মেইন ৰাস্তাত আহি থাকোঁতে বগৰী গাছ এডাল পালে, তাকে অলপ ল'লে মানে নিমখেদি। হা বগৰী মেইন নিমখেদি, এইখিনি কি কয় বগী নদী। যে আপোনালোকক দেখাই আছোঁ সেইবোৰ পাহাৰ, সেয়া হৈছে অৰুণাচল, অৰুণাচলৰ পাহাৰ হয়। আৰু আহি আহি আমি এতিয়া পালোঁ কি কি মন্দিৰ, পদুমণি আই থান, পদুমণি আই থান। আৰু ইয়াতে গাড়ী ৰাখি আমি অলপ ভগৱানক ভাবোঁ। পদুমণি আই থানত আমি প্ৰণাম জনালোঁ যিহেতু আমাৰ যাত্ৰাটো শুভ হওক বুলি আমি ভাবিলোঁ। আৰু এই মন্দিৰত মহত্বটো গম পোৱা মতে যিবোৰ ভক্তই যি মনৰ কামনা লৈ আহে সকলো মনৰ কামনা ইয়াতে পূৰ্ণ হয় বুলি সকলোৱে বিশ্বাস কৰে। আৰু এই মন্দিৰটো পাৰ হৈ যাবলৈ যিকোনো গাড়ীয়ে হওক বা মানুহ পাৰ হৈ গ'লে এই মন্দিৰটোত এবাৰ হ'লেও প্ৰণাম কৰি সকলোৱে যায়। আৰু বহুত শক্তিশালী মন্দিৰ বুলি সকলোৱে বিশ্বাস কৰি আহিছে। আহি আহি ৰাস্তাৰ কাষতে দেখা পালোঁ বাগানখন, আৰু বোলো বাগানখন আপোনালোককো দেখাওঁ। আপাৰাচম মানে আৰু বাগানটো আহিবই, মাজুৰী আপাৰাচম নাম ক'লে বাগানটো থাকিবই। চ' আপোনালোককো দেখালোঁ। আৰু এতিয়া বাগানৰ চাহপাতৰ বিষয়ে এটা বেলেগকৈ ভিডিঅ' বনাম আৰু ইয়াৰ বিষয়ে আপোনালোকক জনাম। ত' এতিয়া পাতবোৰ সৰিবৰ টাইমো হৈছে, চাওক দেখা পাইছে চাহপাতৰ গাছবোৰ। এতিয়া ছিজনত মানে চাহপাতৰ পাতবোৰ সৰি যায় আৰু খালী গাছবোৰ থাকে, চব পাতবোৰ সৰি গৈছে। আমি ঢকুৱাখানা টাউনত সোমাইছোঁ আৰু আহি পালোঁ। আৰু আপোনালোকে চাই থাকক আৰু ঢকুৱাখানা মই দেখাই আছোঁ আপোনালোকক। ঢকুৱাখানা টাউনত সোমাই ফাৰ্ষ্ট ভাল লগা বস্তুটোৱে হৈছে ঢকুৱাখানা টাউনখন বহুত পৰিষ্কাৰ দেখা পাইছোঁ, সেইটো সবচে মোৰ বেছি ভাল লাগিছে। আপোনালোকে ভিডিঅ'ত দেখাই পাইছে চাওক কিমান ধুনীয়া পৰিষ্কাৰ। আৰু এতিয়া মই যাই আছোঁ কলেজৰ ফালে, এইটো যিটো ৰাস্তা কয় কলেজ ৰোড বুলি কয়, কলেজৰ ফালে গৈ আছোঁ। আৰু এইখনেই হৈছে মেইন টাউন, বহুত ডাঙৰো নহয় কিন্তু যথেষ্ট পৰিষ্কাৰো অলপ ডাঙৰো হয়। আৰু এয়া হৈছে ঢকুৱাখানাৰ ফাট বিহু য'ত হয় সেইটো লোকেশ্যন হয়। আৰু কেতিয়াবা আহিলে ফাট বিহু চাম বুলি এটা মনত হেঁপাহ এটা পুহি ৰাখিছোঁ বাৰু। পাই গ'লোঁ ঢকুৱাখানা উচ্চতৰ মাধ্যমিক বিদ্যালয়। আৰু এতিয়াও আমি পাই গ'লোঁ ঢকুৱাখানাৰ ঐতিহাসিক কলেজ, ঢকুৱাখানা কলেজ। এইখনে হৈছে ঢকুৱাখানা কলেজ। যিহেতু পেট পূজা কৰিব টাইম হ'ল, গতিকে আমি হোটেলখন দেখা পালোঁ, বৰ ধুনীয়া এখন হোটেল বাঁহেৰে বনোৱা। চ' সেইখনতে এতিয়া সোমাই দিওঁ, কেনে খানা নাজানো, চাওঁ খাই পেলাই আপোনালোকক জনাম। আৰু ভিতৰত সোমাই হোটেলখন দেখা পালোঁ, ভূপেন হাজৰিকাৰ মূৰ্তিটো ৰখা আছে আৰু হোটেলখন মানে কিবা এটা মোৰ অন্তৰ চুই গৈছে হোটেলখনে। চাওক হোটেলখনৰ ভিতৰত জাপি আছে, গামোচা মানে বহুত ধুনীয়াকৈ বাঁহেৰে বনোৱা আছে গোটেইখিনি। লগতে আপোনালোকক মই হোটেলখনৰ এইখন মেনুখনো দেখাই দিছোঁ, মগুলি বুলি হোটেলখন। ইয়াতে কি আছে দেখাই দিছোঁ, জলকীয়া, ইয়াতে জলকীয়া বাঁহৰে বনোৱা বস্তু। ফাইনেলি আমাৰ খানা আহি গ'ল, ভেজ থালি আমি অৰ্ডাৰ দিছিলোঁ। আৰু চাওক আইটেম কিমান আইটেম দিছে, এতিয়া আমি খাই লওঁ, কেনে পাইছোঁ জনাম আপোনালোকক। এইখনে হৈছে ঢকুৱাখানাৰ টাউনৰ ভিতৰত থকা ফিল্ড, কি নামটো নাজানো বাৰু, চাবও নহ'ল। অলপ
অলপ জিরানি লৈছো মানে নদীখনৰ ওচৰতে ঢুকুৱাখানাৰ আৰু এখন কি নদী নামটো নাজানো সো আপোনালোকে যদি চাই আছে ঢুকুৱাখানাৰ কোনোবা মোৰ ফ্ৰেণ্ডে আপোনালোকে কমেন্ট কৰি জনাব কি নাম আৰু কাখতে সাকচন হৰিয়ৰ খেতি কি ধুনিয়াকে ধুনিয়া এটা পৰিবেশ ইমান ধুনিয়া সব আৰু মোৰ লগত অহা লক্ষ্যৰ ফটো তুলি আছে লক্ষীমপুৰৰ এই তাকে আপোনালোককো দেখালো ময়ো সৌন্দৰ্য উপভোগ কৰিলোঁ অলপ ফাইনেলি আমাৰ ঢুকুৱাখানা ঘূৰা হৈ গ'ল ঘূৰা ঘূৰিলোঁ তাৰপিছত ইমান ডাঙৰ এখন টাউন নহয় যিহেতু কিন্তু টাউনখন বহুত ধুনীয়া পৰিষ্কাৰ আৰু ইমান এটা হাই উলিয়া পৰিৱেশ নহয় ইমান এটা টাউনখন মোৰ মানে মনত ভাল লাগি গ'ল ঢুকুৱাখানা টাউনখন চ' যিখিনি পাৰিছোঁ আপোনালোকক দেখাইছোঁ আৰু নেক্সট টাইম আকৌ আহিম ঢুকুৱাখানা আহিলে আপোনালোকক মই আৰু ভালদৰে দেখাব ট্ৰাই কৰিম ঢুকুৱাখানাৰ বিষয়ে যিহেতু মই থাকি পেলাই ভিডিঅ' বনাম আৰু যদি ঢুকুৱাখানা কোনোবাই চাই আছে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু এইখিনিয়ে আছিলে নেক্সট টাইম আহিলে আৰু ভালদৰে দেখিব।